গ্ল্যামার খান শাস্তি হওয়ায় চিন্তা যাবা। এটা সময়ত এসামিজ ফিল্ম ইণ্ডাষ্ট্ৰী পুৰা ধৰি ৰখা মানুহ আৰু সেইবিলাক পৰ্দাল ফুলি আছে, চাওঁ চাদা খাইছা, চাদা খাইছা, চাওঁ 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 চাদা খাইছা তই, এই মই কি এইটো গ্ৰীম মটন নে কিয়ে উলি নেলাগে লুপুতকে একবাৰ সোমাই দিয়া আকৌ ও আমলখি, ঐ আমলখি খালি কি হয় অশান্তি পাই আছে কিজানি, আমাৰ তাত আহি কেনে লাগছি, কেনে লাগছি, মিঠা নে তিতা, হা মিঠা লাগছি নে তিতা লাগছি, মিঠাও লাগছি তিতা, মোৰ কাৰণে মিঠা লাগছি আৰু এইকাৰণে তিতা লাগছি, হয়নে নহয় কৈছো বাৰু, মানুহক তিতা দিয়াৰ এক নম্বৰ চাওঁ মোৰ দেহি বুঢ়া মানুহটো ইমান তিতা দি আছে, ভাত পানী দিয়া নাই না, এই মহা ধুৰন্ধৰ ধুৰন্ধৰ হৈছে ধুৰন্ধৰ, ভাত হা ভাত দিয়া নাই আৰু এটাই মাত দিছি সেইফালৰ পৰা, নাতি নাই ঘৰত আহি কেনেকুৱা লাগছি, দুই নম্বৰ ঘৰত আহি মোৰ ভালে লাগছে কিন্তু একো নোখোৱাবই আৰু মুখখন ফুলি থাকে এনেকে বান্দৰৰ হেৰি নিচিনাকে, টিভিত ৰিচাৰ্জ নাই, টিভিত ৰিচাৰ্জ নোহোৱাকে গম পাইছা তই, তেওঁ বুলি ফেলে কিমানে পুৰা গমে পায় আৰু, আগতে ব্লেক এণ্ড হোৱাইট হোৱাইট টিভিত এণ্টেনা ঘূৰি ঘূৰি চোৱা দিনৰ পৰা মোৰো মনত পৰে, অসমীয়া চিনেমা জগতৰ বহুত এটা ক্ষতি হৈছে আৰু, আৰু সেইবিলাক লেজেণ্ড মানুহ হয় সেনেকুৱা, এতিয়া অভিনয় কৰা মানুহ পাৱাই টান, কোনে জানে কাৰ মৃত্যু কেতিয়া, নে নাজানে, সেনেকুৱা অভিনেতা পাৱাই টান, একদম নিপন গোস্বামী আছে বুলি ক'লে, বিজু ফুকন আছে বুলি ক'লে, কিমান ভাল লাগিছিল চিনেমাখন চাই, আগতে চিনেমাত আগতে বিজু ফুকনৰ চিনেমা নিপন গোস্বামী চিনেমা বুলি ক'লে আমি তাক যেনে হ'লেও যাওঁ আৰু যাবা, হা এটা সময়ত এসামিজ ফিল্ম ইণ্ডাষ্ট্ৰী পুৰা ধৰি ৰখা মানুহ আৰু সেইবিলাক, আমি সৰু সৰু আছিলো বাৰু হলিউ মই বহুত চাইছিলো, এতিয়া পুৰা ড্ৰেছেছ পিন্ধি ল'লা সিদিনাখনে দেখাৱা, এই খদা বুই আছিল নহয় না, এই খদা এতিয়া বজাৰক লাগি বংলাগড় বজাৰক লাগি বেজভা লাগি নিবো, এতিয়া এটা খদাত কিমান দাম বৰ এটা কিমান কৰি যায়, হে এনে কিমানমান কম বুলি ভাবছা, মই এশমান ক'ব খুজিছো, হয় নেকি, এইবিলাকে হৈছে গাঁৱলীয়া জীৱন, এতিয়া এই খৰা তিনিটা বেছি ফেলেগি যদি পাওঁ 300 টকা, আকৌ মোটামুটি এসপ্তাহলৈ টেনশ্যন নাই, হয়নে নহয়, আকৌ তাৰপিছত আকৌ কিবা এই বেলেগ ছিজনে ছিজনে আকৌ কিবা বেলেগ বুবি, কি এয়া ইয়ে হাৰা নোহোৱা মাংস, হাৰা নোহোৱা মাংস খা, একচুৱেলি অৰিজিনেল মাংসটোতকৈ এইটো হাৰা নোহোৱা চয়াবিন মাংসটো বেছি ভাল দেহাৰ কাৰণে, হয়নে লিভাৰ চিভাৰৰ কাৰণে ধৰি ইমান এটা ক্ষতিকাৰক নহয়, কি চন চনে আছে দেখো তেলে, মানে মোক দেখা পাই পেলাই কি মোক দেখাই পেলাই কি চয়াবিনটো বহাও দেখাবি, মনে মনে কবা মাছৰ পিচ লুকি থৈছা বা ওলাই যোৱাৰ পিছতে আকৌ পুতুককৈ বহাই দিবি, চাইছিলি নে আগতে অসমীয়া চিনেমা, আমি জানা অভাৱে নিপন গোস্বামীৰ চিনেমা বেছিকৈ চাইছো, বিজু ফুকন, প্ৰেম গোস্বামী, হলত কি কি চিনেমা চাব মন আছে, হলত কি কি চিনেমা চাব মন আছে, হলত এই জীৱন কি যৌৱনে আমনি কৰে সেইবিলাকত আছিল নে, সেইবিলাকত আছিল আৰু কি হেৰি আল্লাহু আকবৰ গাইছিল সেইবিলাক চিনি পোৱা নাছিলো আমি আগতে, তাৰপিছতহে গম পাইছো যে নিপন গোস্বামী, আচ্ছা এইখন কিমান বছৰ আগৰ চিনেমা, বহুত বছৰ হৈছে,
বেয়া লাগিল কিন্তু তেওঁৰ আত্মাই চিৰশান্তি কাম চিৰশান্তি কামনা কৰছো না আত্মাই হত গতি পাক দে আকৌ ভাল জাগাতে জন্ম ল'ব হাঁহি ফুটি ধেমালি কৰি থাকিলে আপোনালোকে বেয়া পায় নেকি বেয়া নাপাব একদম ৰিয়েল ৰিয়েলকে কোৱা যায় ৰিয়েল ৰিয়েল কথাবিলাক কোৱা যায় গতিকে বেয়া নাপাব ৰিয়েলটোৱে ৰিয়েল আৰু ৰিয়েল ৰিয়েল লাইফো ৰিয়েল কামো ৰিয়েল নাম ৰিয়েল কাম ৰিয়েল নহয় মই ফেক বালা এনেকুৱা টাইপ আৰু তেওঁ হাঁহো আৰু আনকো হহুৱাবৰ কাৰণে চেষ্টা কৰোঁ এই হৈছে জীৱন জীৱনটো মানুহৰ কেইদিনীয়া দুদিনীয়া জীৱন কোনে কোনোৱে নাজানে যে মানুহৰ কাৰ কেতিয়া কি হৈ যায় গতিকে হাঁহি থাকিব লাগে এনজয় কৰি থাকিব লাগে ধুনীয়াকৈ থাকিব লাগে আৰু বিন্দাচ থাকিব লাগে তেতিয়াহে মানে দেহ মন এইবিলাক চব ভালে থাকে মানে নিজে যেতিয়া টেনশ্যনত থাকিব বা নিজে বহুত লাইফটো বহুত কিবা ক্ৰিটিকেল নেকি বহুত মই কি কৰিব পাৰিলোঁ কি কৰিব নোৱাৰিলোঁ বহুত বিভিন্ন ধৰণৰ যদি চিন্তা কৰি থাকা তেতিয়াহ'লে একদম মাইণ্ডটো একদম ফ্ৰেছ নাথাকে একদম বহুত মানে বোজা কিছুমান যে পিঠিত লৈ আছোঁ সেনেকুৱা টাইপ লাগে আৰু সেনেকুৱাকৈ জীৱন জি লাভ নাই জীৱন বিন্দাছ ফ্ৰেছলি মানে জীয়াব লাগে গতিকে সেনেকুৱাই আৰু বহুত মাইণ্ডত লৈ থাকিব নালাগে আৰু পুৰা কৰ্ম কৰি যাব লাগে আৰু ইণ্ডাষ্ট থাকিব লাগে আৰু মই ভাবোঁ মানে মোৰ থিয়ৰী সেইটো আপোনালোকে কেনেকুৱা ভাবে সেইটো নাজানো কিন্তু যিবিলাকে মানে বিন্দাছ মানে নাথাকে বা বহুতে কিছুমানে মানুহৰ আগত কথা ক'বৰ কাৰণে লাজ কৰে বা কেমেৰাৰ আগত মুখ উলিয়াব লাজ কৰে কিবাকিবি থাকে জেনেটিক্সবোৰে এটা এটা নিজস্ব এটা এটিটিউড বা নিজস্ব এটা পাৰ্চনেলিটি থাকে কিন্তু মানে খোকোজাৰ মাজত থাকিব নালাগে যি হয় তাৰমানে ফ্ৰেছ ফ্ৰেছ একদম ডাইৰেক্ট ডাইৰেক্ট হ'ব লাগে বুজা নাই সঁচাই কৈছো এতিয়া দোকানখন যদি বন্ধ তেতিয়া কি কৰিম সেইটোৱে কৈছো ছেকেণ্ড অপশ্যনটো কিবা এটা ক'ব লাগে ডাইৰেক্ট জিলাপি বুলি কবি ভাই মই জিলাপি বিচাৰি নাপাম কিয় গা ধুব লাগে গা নুধুলি কি গা নুধুলি কি ফাইন দিব লাগব নেকি গা নোধোৱাকে নাযাওঁ মন্দিৰত কিয় যাব লাগে এতিয়া আজি আমাৰ ইয়ে হয় নেকি ইয়ে আকৌ ভোজ খাব ভোজ থকা বুলিহে কৈছিল যে শুনে ক'ত খাবা যাওঁ ঔ সেইটোহে কথা হে মাছ মাংস দি নেকি ভাই পিলিক যদি নাটায় আটা আটাৰ পৰা ধৰে যদি কি হ'ব কি খং উঠবই তাই তোক মাতা নাই ভাই ভাত খাবলৈ কি মাতা নাই আমাৰ দুটা মাতিছিল তোক স্কুলৰ পৰা আহিব নাই নেকি টিফিন এটা লৈ যাব নোৱাৰি আগৰ দিনত আকৌ মানুহবিলাকে পুৰা কাজ চাজ খাব গেলি টিফিন লৈ পেলাই গৈছিল আমাৰ আইতাহঁতে আকৌ আগতে ৰুমালত বুট টুট বান্ধি পেলাই আনি পেলাই দিছিলা তামোল বান্ধি আনাই বুট বান্ধি আনাই তই কি জানবি সেইবিলাক পুৰণা কথা পুৰণা স্মৃতি এতিয়া আইতা নাই বাৰু হ'লেও মনত পৰি গৈছে মোৰ মাথাটো ঘোলা কৰি দিছা তই মোৰ মাথাটো ঘোলা কৰি দিছা তই দোকানত যাব লাগে ভাত খাব যাব লাগে মন্দিৰত যাব লাগে মোক খুব শান্তি নেট ভিডিঅ' এডিট কৰিব লাগে নেটৱৰ্কহে নাপায় ইউটিউব চিউটিউব বাদ দিম মোক ইউটিউবত দেখা পাবা বন্ধ হ'ব আপোনালোকৰ এই জখনিটোৰ কাৰণে আমি পগলাই কেনেকৈ ক'ব লাগে কাম কৰবা হাক দিলেও তাৰমানে কাম কৰা পানী দিয়াৰ তাৰমানে জোতটো বেছি আ
ফিল্টাৰ মই দিম বুলি কোৱা নাছিলো ইতেই মই কোৱা নাছিলো মই দিম বুলি ফেলে কি তুমি আহি নাপাৰ কি দিছোৱা তাৰমানে কি কুটকুটে নাট খেলি তাৰমানে থাক শান্তি নাপা নাই কি কাম কৰিব লাগে বোলে ভালকৈ কাম উহৰাম এটা চেলনি দেখা নাই বাপা বহুত ধুনীয়াকে চেটকে পিছিয়ে গেলি পেড হৈ যাব পেড হৈ যাব একদম খুব যোদ্ধা হাঁহি মাৰিম আৰু হেৰি আৰু কি পানী পানী অভাৱত হেৰি কৰিব লাগে হাত দিছে হয়নে নহয় দুদিনমানৰ পৰা খুব দাড়ি চুলিৰ কথা মানে একদম ছ'চিয়েল মিডিয়াখনত দাড়ি চুলি কৈ আছে তাকে এতিয়া দাড়িকেইডাল এতিয়া ঘৰতো কাটিব নোৱাৰি নহয় অমিল হৈ যাব গোটেই আৰু চুলিকেইডালো গোটেই একে উখিয়াই ধৰিছে দুই বছৰমানৰ পৰা মানে পূৰা উখি হৈছে আৰু চুলিকেইডালত তাকে খুজিও থাকে এইফালে চুলি একদম সৰি সৰি শেষে হৈছে তই পাংকলা হৈ যাওঁ নেকি চিন্তাও লাগে চুলিডাল ঘৰ কাটিব পৰা হ'লে এনেকৈ কাটি লৈ হয় আৰু এটা বহুতৰে অভিযোগ মানে মোবাইলটো এনেকৈ থলি এইখিনিত মানে লোমবিলাক এতিয়া গজা বস্তু গজবোৱে এতিয়া লোমবিলাক ওলাই থাকে সেইকাৰণে মানে বহুতে কয় এই কাগজটোলৈ লোমকেইডাল কাটি ল'বি তই বুলি কৈছোঁ কাটি লওঁ নেকি অঁ চাদৰ মেখেলা এইটো বহুত ধুনীয়া লগা হৈছে এই মেক্সি নেকি এইটো পিন্ধি থাকিলে জহমলাটো দেখি এনেকৈ থাকিব লাগে গম পাইছা নাই অসমীয়া ফৰেনাৰ হৈ থাকিব কথা অসমীয়া বোৱাৰী এনেকৈ থাকিব লাগে শিভা কি দীঘল হৈছে নেকি একলে একলে যাব ওলাইছা যে মোক এৰি থৈ যা নেকি মই কাৰ লগত যাম পিছত অঁ যা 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 ভালে হ'ল ভালে হ'ল মোৰ মনে মনে এতিয়া কাক ফোন কৰোঁ হিচাপ নে কাক ফোন কৰোঁ হিচাপ নে এতিয়া যা মাৰিম যা ৰ'ব লাগিব বুলি কৈছোঁ ৰ'বাই লাগিব কি বুলি কওঁ কি বস্তা দি মাৰি কি কওঁ ক'ত গেলি তহঁতে লৈ যা নেকি তহঁতে যদি বাইকত যদি খুবা যা তেতিয়া মই কিবা কওঁ খুবা যা বুলি কি বুলি কৈছিলো মই গ্লেমাৰখনত শাস্তি হোৱাই চিন্তা যাবা গ্লেমাৰখনত শাস্তি হোৱাই চিন্তা যাবা এইখন আনিলে ল'ব পাৰিম এতিয়া কি এইখন আনোতে এতিয়া যাব পাইছা এই মই তোক লৈকে অলপ লৈ আহিম দে পলিথিনত ভৰাই পেলাই নাংগে দে তোৰ পেটতে ভৰাগে কিয়া লৈ আহিলে খাবি তই হাতখনলৈ শুঙাই দিম ভালকৈ পঢ়িলি নাই যে অ ক'ত গম পালি গোবিন্দে গোবিন্দে অরুণা গীতা ভাগবত গোবিন্দে গোবিন্দে অরুণা গর ধর্ম রয়ুতম নাম হে বড়িয়া বড়িয়া অরুণা এতিয়া মানে আকৌ মই ধুতি পিন্ধিব লাগিব মানে একে ইমান জ্বালা এতিয়া কল লৈ ফেলে কি আহিলো পয়া লগা চাও চাও ভালকে চাও খুলি নাচাওকে কিহৰ পয়া লগা বুলি ক'ব আহিছা তই হে নিজে কম ভাল এই পৰি যাব ভালকে ধৰ মস্ত মস্ত কল আনিছে মাহীয়েহঁতক কি আনিব লিখি দিয়া নাই পিছা মোক যি কৈ আছা এনেকে কৈ নাখিবি কিন্তু মোৰ খং উঠি যাব গাইছে আপোনালোকে কওক এইকেইটা কল বোলে পয়া লগা বোলে এই কি এইগুলা কথা কলি ভাল লাগে না বাৰু ইমান কষ্ট কৰি ফেলে কি মই লৈ আহিছো কিনি ফেলে কি কিমান কষ্ট হৈছে বাইকত তেল গৈছিলে নাই ভাই তয়ো কিন্তু অলপ বৰুৱা দিগি বেছি হেৰি কৰা তই যাবি আজি পে বজাৰ কৰিব লাগে মই নাযাওঁ ফল এনেকে হলি মই কিবা কাম চামবিলাক কৰিব লাগে ইচ্ছা নোহোৱা হৈ যায় এনে মন চনবিলাক বেয়া হৈ থাকে এহেঁতে মোক একে কথাবিলাক শুনাই থাকে আপোনালোকে অলপমান মোৰ প্ৰতি মৰম দয়া কৰিবি এহেঁতে মোক কি হলে মায়ে কল কল
পিলি পিলি তো মোবাইল তো মোবাইল মাইনা না মো কথাটো বেলেগ হে পিলি মনে মনে রাখছো এ পিলি নাপায় ভাই এই এইখিনি বয়সৰ পৰা তই এনেকে মোবাইল টিপি থাকিলে কি হ'ব কৈছো বাৰু তোৰ ইমান মোবাইলৰ প্ৰতি আসক্তি কিয় ঐ কি হ'ব কৈছো ঐ এনেকে মোবাইল টিপি থাকিলে কি হ'ব কৈছো ইমান সৰুতে পিলে পৰিলে ভাই মোবাইলটো ই কেনে কৰে মোবাইলটোকে পৰি গ'ল গাইজ ইহঁতক মই মোবাইলৰ পৰা বেন কৰি দিম আপোনালোকে বেয়া নাপাব যি চাব লগা আছে আপোনালোকে চাই থাকিব মোৰ পৰা অনলি মোৰ পৰা আৰু পিলি চেনেল যিটো খুলছো সেইটো মই বেন কৰি দিম পুৰা এ পিলি মই খুলিব দিছো নেকি তোৰ চেনেল মই বেন কৰি দিম যি কি নহওক বেন কৰিব লাগিব নেকি চেনেল তই এটা চুমা খাই দিছো পিছে তই চুমা এটা খাই দিবি পতকে এই বেন নকৰো দে ডেছক্ৰিপশ্যনত দিছো পিছে পিলি লিংকটো আপোনালোকে গৈ কিনে ছাবস্ক্ৰাইব কৰি দিবে এতিয়া মই ও পৰভু কোনফালে গমন অ মই নামঘৰৰ ফালে যাব ওলাইছো ও এটা অলপমান পুথি চাওঁ কীৰ্তন ঘোষা এইটা প্ৰথম চাম দেখি কীৰ্তন ঘোষা আৰু নাম ঘোষা অ এখনকে চাওঁ এখন চাবি নেকি এখন প্ৰথম প্ৰথম চাব লাগে তাৰপিছতে বেলেগ বেলেগ চাব লাগে আচ্ছা আচ্ছা এইটো কি প্ৰথমতে এখন চাব লাগে নেকি প্ৰথমতে এখন চাব লাগে অ আমিতো এইগিলা নাজানোৱে বাৰু পিছত এখনৰ পিছত কি এখনৰ পিছত গীতাখন অ গীতাৰ পিছত এই যদি ফাকি হৈ পিলি চেছ পিলি অনুমান যাব দেউতাকে ফাকি দিছে বুলি